Prideist Entertainment presents. মই এতিয়া মাতিলে যোৱাই ভাল হ'ব। লাগিলে সেই ল'ৰাকেইটাৰ বিৰুদ্ধে থানাত এখন এজাহাৰ দিব লাগিব। পুলিচে ব্যৱস্থা লওক নলওক, আমি আমাৰ কাম কৰি থওঁ। জানো পাই, মইতো লাহে লাহে মিস্ত্ৰীৰ লগৰ পক্ষ পাতি ভয় কৰি থাকিলেতো নহ'ব, আৰু অমিতৰ ওপৰত ভৰসা কৰি ৰৈ থাকিলেও নহ'ব। নহয় অভয়, কিবা এটা অঘটন ঘটাই ঘৰ বনোৱা কাম বন্ধ কৰিলে মিস্ত্ৰীবোৰেও ভয় কৰিব। এনেই লেবাৰ সোপা গোটেই দিনটো সিদিনা থানাত সোমাই এসেকা পাই থৈছে। তেনে উকিল এজনকে ধৰোঁ। উকিলৰ কথাটো মই উলিয়াইছিলোঁ, অমিতেহে ক'লে আণ্টি দুদিনমান সময় দিয়কচোন, কেছলৈ গ'লে কথাটো বেলেগ হ'ব আৰু সময়ো লাগিব। সেইবুলি আমি হাত খাবতি বহি থাকিম নে? অজন্তাই ক'লে তোৰ কামটো হেনো হ'ব, বিকাশে কিবা খবৰ কৰিলে। ইজ ইট? তোক কাইলৈ দুপৰীয়া এবাৰ বিকাশে মাতিছে। ক'লৈ? অফিচলৈ নে ঘৰলৈ? সেইটো নক'লে, তই ফোনতে সুধি ল'বি। মই ঠিকেই অনুমান কৰিছিলোঁ মা, কোনটো কাম জানা? সেই সুধাকৰ শইকীয়া বোলা মানুহজনৰ মাটিৰ গণ্ডগোলটো। অঁ, তোমাৰ নামটো কি? অতি আচৰিত কথা, মইতো ভাবিবই পৰা নাছিলো। সেইকাৰণে মই কওঁ ঈশ্বৰৰ ওচৰত বিশ্বাস ৰাখিব লাগে। অ' ৰবা, মই খাওঁতকে গোঁসাই চাকিগছ জ্বলাই আহোঁ। সোনকালে আহিবা, তোমাৰ মুখত কথাবোৰ শুনিহে ভাল লাগিছে। আহিম আহিম, সোনকালে আহিম। বুইছা অভয়, কেতিয়াবা কেতিয়াবা ভগৱানে কি জানে মানুহৰ ৰূপ লৈ আহে, নহলেনো আমাৰ নিচিনা নিথৰুৱা মানুহবোৰৰ ডাঙৰ ডাঙৰ সমস্যাবোৰ সমাধান হ'ব কেনেকৈ? তোমাৰ কথা মই মানি লৈছো বৌ। আজি মাটি টুকুৰাত থিয় হৈ থাকোঁতে মই মনে মনে ভাবিছিলো, মাটিৰ এই গণ্ডগোল সহজে মৰা টান, গতিকে ডাঙৰ ককাইদেউৰ কথাকে মানি লোৱাটো ভাল হ'ব। এই ককাইদেউনো কি কৈছিল? সেইবোৰ কথাটো আমি আপোনাক কোৱাই নাই। কচোন ক, শুনো। ডাঙৰ ককাইদেউৰ মতে যি টকা পইচা গ'ল গ'ল আৰু, বাকী থকা টকাখিনিৰে তহঁতে বোকাখাটতে ঘৰ এখন বনাই তাতে থকাটোৱেই উচিত হ'ব। এতিয়াহে কথাবোৰ শুনিহে মনটো সলনি হৈছে। এই বিমান বোলা ল'ৰাটো কেনেকৈ লুকাই দিলে দেখিলানে? এতিয়া তাৰ ছাঁটোকে দেখিবলৈ নোপোৱা হ'লোঁ। আচলতে ইহঁতৰ এইবোৰ কামেই আনক ঠগ প্ৰবঞ্চনা কৰিয়েই খাই আছে। এই নহয় ৰবা, আমাৰ পৰাহে লোকাল, কিন্তু পুলিচৰ পৰা জানো সাৰিব পাৰিব। অমিতৰ মোমায়েকে ক'লে নহয় পৰহিলৈ থানালৈ হেনো বিমানো আহিব লাগিব, অনুজা ডেকাৰ ভায়েক ৰমেন বৰ্মনো আহিব লাগিব। অকল সেয়াই নহয়, পুলিচক লগত লৈ তোমাৰ সৰু দাদাৰ ধমকি দি ভয় দেখুওৱা সেই বদমাছ দালালকেইটাও থানালৈ আহিব লাগিব। পিছে এটা কথাহে মই বুজা নাই। কি কথাবোৰ? গণ্ডগোলটো যদি দালালেই লগাইছে, তেন্তে সেইদিনা দালালৰ লগত আমাৰ মাটিলৈ পুলিচ আহিল কিয়? আমাৰ কাম কৰা মানুহসোপা ধৰি নি দাদাৰক ৰঙা চকু দেখুৱাই কাম বন্ধ কৰিবলৈ হুকুম দিলে কিয়? তুমিও ভাল কথা শুনিছা বুলি, পইচা পালে পুলিচে সব কামেই কৰে। সেই দালালকেইটাৰ লগত পুলিচৰ যোগাযোগ আছে, সিহঁতেই পইচা খুৱাই পুলিচক মাতি আনিছিল আকৌ। কিনোকোৱাহে সাপ হৈ খুটি পুলিচে এতিয়া বেজ হৈ জাৰিব খুজিছে। গুৰি কথা সেইটো, ওপৰৰ অফিচাৰৰ চকুত ধূলি মাৰি তলৰ মুখাই তলে তলে বহুত কামেই কৰি থাকে। সেয়ে হৰি, আমি দেখিছোঁ এতিয়া বহুত কথাই জানিবলৈ বাকী আছে। এখোজ দুখোজ কৈ জোনা কলৈ বুলি গৈ কৰিলো তমাশাৰে পাঞ্চ, এখোজ দুখ
খোজ কই জোনা কলই বুলি কই তরিলু তম খারে পানসই তুমি আহি জগালা খেউজিয়া ছবি হই মূল হাত তোমারে হাত হই নানিবা জোয়ার নানিবা বাধার জোয়ার নানিবা নানিবা জোয়ার নানিবা বাধার জোয়ার নানিবা হৃদয়র ডিঙরারে ভাঙি দিয়া মই অর্চনা নাম্বার দেখি কম পাইছো কিন্তু হঠাৎ ফোন করলে যে কিয় ডিস্টার্ব হল নেকি নাই নাই মই সেইটো কোৱা নাই এনেকুৱা সময়ত তুমি কেতিয়াও মোলৈ ফোন নকৰাতো কোৱা মোলৈ কিয় মনত পৰিল আজি মনত পৰিবলগীয়া কাম কৰি থৈ গৈছা সেয়ে মনত পৰিল সঁচা কিনো এনে কাম কৰিলো কোৱাচোন শুনো আজি কিন্তু বেষ্ট বাহাদুৰী দেখুৱাই থৈ গলা দেই বাহাদুৰী মই কৈছা কি তুমি নহ'লে কি মই এদিন তোমাক পুলিচক গতাম বুলি ভয় খুৱাইছিলো আজি আহি জনাই থৈ গলাহি যে লাভ নাই পুলিচৰ এছ পি তোমাৰ মামা হয় এতিয়া হাঁহি দেখুৱাইছা নহয় আগতে মোক জনোৱা নাছিলা কিয় চৰি অৰ্চনা সেইটো ক'বলগীয়া কথা বুলি মই ভবাই নাছিলো জানা তেনেকৈ চাগে আৰু কিমান কথা নোকোৱাকৈ আছা আৰু সেই নোকোৱাকৈ থকা কথাবোৰ জানিবলৈকে এতিয়া কল কৰিলা নহয় নহয় আৰু এটা কাৰণ আছে প্ৰথম কাৰণত তুমি মোক দোষী কৰিলা বাহাদুৰী কৰা বুলি এতিয়া দ্বিতীয় কাৰণটো বা আকৌ কি কোৱা ভয় খাব নালাগে বাৰু হেল্ল' হেল্ল' কোৱা শুনি আছো কাইলৈ তুমি মোক এবাৰ লগ ধৰিব পাৰিবানে অলপ কথা আছে নোৱাৰাৰতো কোনো কাৰণ বৰ্তমানলৈকে নাই তাৰ মানে পিছত ওলাব পাৰে নহয় জানো কেতিয়াও নোৱাৰে তোমাক তিনিমান বজাতে লগ ধৰিব লাগিব হৈ যাব কাইলৈ পুৱাই মাক মই কোনোবা মন্দিৰ এটালৈ লৈ যাব লাগিব তাৰপিছত 12 বজাৰ ভিতৰত মই ফ্ৰী হৈ যাম বহুত ধন্যবাদ ধন্যবাদ মই তোমাকো জনাইছো অৰ্চনা এটা কথাৰ বাবে কথাটো ভাবি কিন্তু মোৰ খুব ভাল লাগিছে কি কথা বহুত ৰিকুৱেষ্টৰ পিছত অৱশেষত আজি যে তুমি মোক তুমি বুলি কৈছা তেনেকৈ নক'বা মোৰ আকৌ লাজ লাগি যাব ঠিক আছে কাইলৈ মই বাট চাম শ্বিয়'ৰ ঠিক 3 বজাত মই হাজিৰ হৈ যাম অ'কে বাই গুড নাইট অৰ্চনা কি হৈছে তোৰ হা কি হোৱা দেখিলি দুদিন তোক মই লগ পোৱা নাই আৰু দুদিনতে তোক কিবা চেঞ্জ যেন লাগিছে ক্লাছতো দেখিছোঁ আজি সিমান এক্টিভ নহয় তই সেইবোৰ তোৰ মনৰ ধাৰণা মোৰ একো হোৱা নাই তেনেহ'লেতো ভাল কথা ঐ অমিতক আকৌ লগ পাইছা নাই তোৰ সুধিবলৈ আৰু কথা নাই নহয় মোৰ কিন্তু মনত পৰি আছে জান তোৰ মুখত শুনিছিলোহে সেইদিনা লগ পাই গম পালোঁ এনেকুৱা ল'ৰাৰ লগত ফাৰ্ষ্ট ইণ্ট্ৰডাকশ্যনতে প্ৰেমত পৰি যাব পাৰি জান কি যে কথা কৱ তই আচলতে মোৰ নহয় তোৰহে কিবা এটা হৈছে দেখা নাই কেনে পলাইট ব্যৱহাৰ কেনে কথা এটা কথা মন কৰিলে নে তই সিদিনাখন প্ৰথমে আহিয়ে অমিতে তোক ক্ষমা খুজিলে মাত্ৰ 3 মিনিট লেট কৰিছিল সি আহি পাওঁতে তাৰ বাবেই ক্ষমা কথাটো তেনে সৰু কিন্তু মন কৰিবলগীয়া নিজৰ কথা ৰাখিব নোৱাৰিলে কাৰণে হি ফিলছ ফৰ ইট এই যে ফিলিংটো ভেৰি এচেঞ্চিয়েল অৰ্চনা গতিকে তই হ'ব হ'ব অমিতৰ নামত দেখোন তই একেবাৰে পঞ্চমুখ হৈ পৰিলি নহ'ম কিয় আফটাৰ অল অমিত এটা য়ং গাই হেণ্ডচম ইঞ্জিনিয়াৰ কোম্পানীত চাকৰি কৰিব এতিয়াই যদি কিবা এটা কৰি ল'ব পাৰি তেন্তে ৰৈ আছ কিয় কিবা এটা কৰি ল না কেনেকৈ কৰিবি ভয়ো লাগে নহয় তই ইমান সাহসী ছোৱালী ভয় আকৌ কিহৰ কিহৰ মানে বেংগলোৰতে পঢ়া শুনা কৰি এতিয়া তাতে গৈ চাকৰিও কৰিবগৈ গতিকে ইমান বছৰ বেংগলোৰত আছে যেতিয়া অমিতা তাতে কোনোবা এজনী অ' তোৰ ভয়টো দেখোন এতিয়া সন্দেহলে ৰূপান্তৰিত হ'ল বুজিছ অমিত লুক্ৰেটিভ ছোৱালীৰ মন সহজে জয় কৰিব পাৰে আৰু সেইকাৰণে অমিত সন্দেহৰ বাহিৰত নহয় চকুৰ আগত থকাবোৰকে দেখিছোঁ নহয় তাতে অমিত থাকে সুদূৰ বেংগলোৰত গম পাইছই যদি এই কথাবোৰ তই উলিয়াইছ কিয় এনে টাইম পাছ বল বল সোনকালে কেণ্টিনত চাহ কাপ খাই ক্লাছ দুটা কৰি ল ৰমেন বোলাটোৱে কি ক'লে এই তেওঁ আচল কথাটো আজিহে ক'লে মাটিৰ দালাল কেইটা মানে হেনো ৰমেন বৰ্মনক আজি কিছুদিনৰ পৰা দম দি আছে তেওঁ বায়েক অনুযায়ী কথাটো জনালে যে মাটি এনেকৈ পেলাই ৰখাটো বিপদ কোনে কেতিয়া দখল কৰি আহি বহে তাৰ ঠিক নাই সেইকাৰণে বেচি দিয়াই মংগল পিছে বেচাটো সমস্যা হ'ল মানুহ কোনোবা মাটি চাবলৈ আহিলে দালালকেইটাই বাটতে ধৰি নানা কথা কৈ ভঙাই পঠিয়াই
অবশেষত বিমানেহে বুদ্ধি ভৰসা কৰি আমাক কিনাই দিলে নহয়। কথাবোৰ শুনি মোৰ বৰ দুখ লাগে। আপুনি হ'ল অকলশৰীয়া মানুহ আৰু সেইটো সময়ত মই নিজে থাকিব নোৱাৰি মোৰ এতিয়াও বেয়া লাগি আছে। মইতো আপোনাক আগতে কৈছিলোঁৱেই, মাটি বাৰীৰ বিষয়ে মই একো নাজানো। এইবাৰ কিন্তু ভালকৈয়ে অভিজ্ঞতা গোটালোঁ। গণ্ডগোলটো নলগা হ'লে পুলিচ, থানা, দালাল, গুণ্ডাৰ বিষয়ে বহুত কথা নজনাকৈয়ে জীৱনটো পাৰ হ'লহেঁতেন। ৰবা অভয়, মই সোনকালে চাহ দোকান বনাই আনো। নালাগে নালাগে, এতিয়া চাহ নালাগে, তুমি বহাচোন। কিয়, পিয়াহ লগা নাই জানো? আমি চাহ খায়ে আহিছোঁ বুইছা। আমি থানাৰ পৰা অহাৰ আগে আগে ডাঙৰ ডাঙৰ মিঠাই আৰু চিঙৰাৰ সৈতে ওচিয়া আমাক চাহ আনি খোৱালে নহয়। আমাক মানে? মোক, সৰুদা আৰু অমিতক। অ', তাৰ মানে কথাটো সলনি হ'ল। ৰমেন বোলাটোৱে কি ক'লে? এই, তেওঁ আচল কথাটো আজিহে ক'লে। মাটিৰ দালাল কেইটামানে হেনো ৰমেন বৰ্মনক আজি কিছুদিনৰ পৰা দম দি আছে। তেওঁ বায়েক অনুজাক কথাটো জনালে যে মাটি এনেকৈ পেলাই ৰখাটো বিপদ, কোনে কেতিয়া দখল কৰি আহি বহে তাৰ ঠিক নাই, সেইকাৰণে বেচি দিয়াই মংগল। পিছে বেচাটো সমস্যা হ'ল, মানুহ কোনোবা মাটি চাবলৈ আহিলে দালালকেইটাই বাটলে ধৰি নানা কথা কৈ ভঙাই পঠিয়ে। অৱশেষত বিমানেহে বুদ্ধি ভৰসা কৰি আমাক কিনাই দিলে নহয়। লগে লগে সিফালে অনুজা ডেকাই উদ্ধাৰ পালে, ছোৱালীৰ বিয়া পাতিলে। বিমানে কথাটো জানিছিল, সি আমাক জানি বুজি ঠগিলে। দেখিছানে কেনে চৈতান এই ল'ৰাটো, মিঠা কথা কৈ কৈ এয়াহে কৰিলে। থানাতে তাক দুবেটমান দিয়াব লাগিছিল। দিয়াবলৈতো মানুহ থাকিব লাগিব নহয়, থানাত তাক হাজিৰ কৰাবই নোৱাৰে। কিয়, পলালে নেকি সি? নহয় নহয়, বিমান বোলে মটৰচাইকেল এক্সিডেণ্টত হাত ভৰি ভাঙি মূৰ ফাটি হস্পিটেলত পৰি আছে। সেয়া দেখিছা, ওপৰত এজন আছে নহয়, পাইছে সি এশিকনি। বাকী সেই দাদাৰক দম দিয়া দালালকেইটাকো এশিকনি দিব লাগিছিল। সিহঁতক শিক্ষা দিয়াত অসুবিধা আছে, শিক্ষা দিবলৈ হ'লে বহু কথাই আহি পৰিব। তাৰমানে? অমিতা মোক ক'লে নহয়, সিহঁতৰ বোলে পুলিচৰ লগত ফিটিং আছে, সেইকাৰণেহে পুলিচ আমাৰ মাতিলে গৈ দমদমনি দিলেগৈ। আৰু দালালে যে পইচা খুৱাই পুলিচক বহুতীয়া কৰি লৈছে, সেই কথাটো অমিতৰ মোমায়েকে গম পালে। কিন্তু কথাটো বহল হৈ গ'লে ডিপাৰ্টমেণ্টৰ বদনাম হ'ব আৰু অচিৰ ওপৰতো একশ্যন ল'ব লাগিব, সেইকাৰণেহে দালালকেইটা বাচি গ'ল বুলি ক'ব পাৰে। তথাপিও আমাক দেখুৱাই ধমকি দিছে, ভৱিষ্যতে এনে কাম কৰিলে জেইলৰ ভাত খাব লাগিব বুলি লিখায়ো লৈছে। হওক প্ৰভু, সংকটৰ পৰা যে আমাক উদ্ধাৰ কৰিলা। অমিতো তোমালোকৰ লগত অহা হ'লে ভাল লাগিলহেঁতেন। কৈছিলোঁ মই, পিছে তাৰ কিবা কাম থকাত আমাক তিনিআলিতে নমাই সি গুচি গ'ল। এদিন মাতি আনি অমিতক ভাত এসাঁজকে খুৱাব লাগিব। ঠিক কথা কৈছা, তেওঁহে তৰিলে আমাক। মাতা, মই থাকোঁতে তেওঁৰ লগত এসাঁজ লগে ভাগে ভালকৈ খাওঁ। আপুনি পিছে কি কয়? মোৰ মতে অমিতে কৰা উপকাৰখিনিৰ কোনো বিনিময় হ'ব নোৱাৰে। তথাপি তুমি ভাবিছা যেতিয়া অভয়তাকতে ভাতকে এসাঁজ খুৱাবা, কথাটো ভালেই হ'ব। ইফালে ঠিকাদাৰজনকো সোনকালে খবৰ দিয়াটো উচিত, এতিয়া ৰৈ থাকি লাভ নাই। ময়ো তাকেই ভাবিছোঁ। ঠিকাদাৰজনৰ মোবাইল নাম্বাৰ এটা আছে, অৰ্চনা ক'ৰবাত লিখি ৰাখিছে। এৰা, অৰ্চনাক মাতাচোন। তাই আহি পোৱাহিয়ে নাই নহয়, অলপ পলম হ'ব বুলি কৈছে। হয় নেকি? তেনেহ'লে আমাক চাহকে খোৱা নে কি কোৱা অভয়? দেখি চাব, সৰুদাৰ মনটো লাহে লাহে মুকলি হৈ আহিছে। শুনক শইকীয়াদেউ, আপোনাৰ বিপদৰ কথাবোৰ মই কালিহে গম পালোঁ। কালি অফিচত জইন কৰাৰ পিছতেই নবীনে গোটেইবোৰ কথা এফালৰ পৰা ক'বলৈ ধৰিলে। নক'ব দত্ত, মই যে উদ্ধাৰ পাম একেবাৰেই ভবা নাছিলোঁ। মানসিক আৰু শাৰীৰিক দুয়োটাই দুৰ্বল হৈ পৰিল। দুৰ্বল নহ'ব কিয়? কথাবোৰ শুনি মোৰ বৰ দুখ লাগে। আপুনি হ'ল অকলশৰীয়া মানুহ আৰু সেইটো সময়ত মই নিজে থাকিব নোৱাৰি মোৰ এতিয়াও বেয়া লাগি আছে। মইতো আপোনাক আগতে কৈছিলোঁৱেই, মাটি বাৰীৰ বিষয়ে মই একো নাজানো। এইবাৰ কিন্তু ভালকৈয়ে অভিজ্ঞতা গোটালোঁ।
গণ্ডগোলটো নলগা হলে পুলিচ থানা দালাল গুণ্ডাৰ বিষয়ে বহুত কথা নজনাকৈয়ে জীৱনটো পাৰ হ'লহেঁতেন। আপুনি ভাল কথা কৈছে, গুৱাহাটীত বাস কৰিবলৈ হলে এইবোৰ কথা জানিবই লাগিব। নাও ইউ আৰ ফিট ফৰ গুৱাহাটী। বাৰু এতিয়া কওক আপোনাৰ কথা। মোৰ কথা ক'বলৈ হ'লে এখন মহাভাৰত হ'ব। ককাইদেউ ঢুকোৱাৰ পিছত মাটি বাৰীলৈ প্ৰশ্ন আহিল, কাজিয়া লাগিল, গাঁৱৰ ৰাইজ আহিল, মেল মিটিং বহিল, তাৰপিছত মাটি বাৰীৰ ভাগ বতৰুৱা, মানে ঘটনা প্ৰায় আপোনাৰ সৈতে একেই। আপুনি তাৰ মানে সকলো শেষ কৰিহে আহিছে, সেইকাৰণে ছুটি এক্সটেনশ্যন কৰিব লগা হ'ল। আও আমাৰ আজি কি সৌভাগ্য, আপুনি আহি ওলালহি যে। তেনেকে কিয় কৈছে, মই আকৌ কথাটো অন্য ধৰণেহে ভাবিছিলো। আপোনালোকৰ বিপদৰ সময়ত মই যদি থাকিব পাৰিলোহেঁতেন মই নিজকে সঁচাকৈ সৌভাগ্যৱান বুলি ভাবিলোহেঁতেন। নাই নাই, সেইটো কথা নহয়। বিপদৰ সময়ত আপোনাৰ অভাৱ অনুভৱ কৰিছিলোঁ ঠিকেই, সেইবুলি এতিয়াও আপোনাৰ প্ৰয়োজন নাইকিয়া হোৱা নাই। আমাৰ দুৰ্যোগ কেনেকৈ আঁতৰিছে আপুনি চাগে গম পালেই। পাইছোঁ পাইছোঁ, মই সকলো কথাই গম পাইছোঁ। এই শইকীয়াদেৱে মোক সকলো কথা কৈছে। বিপদৰ সময়ত ভগৱানে মানুহৰ ৰূপ লৈ কাক কেনেকৈ সহায় কৰে সেই কথা আগতে আকৌ কোনেও ক'ব নোৱাৰে। আপুনি চাগৈ অমিতৰ কথা ক'ব খুজিছে। সঁচাকৈ ল'ৰাজনক শলাগিব লাগিব, আজিকালিৰ দিনতো এনেকুৱা ডেকা ল'ৰা আছে। মই মন্দিৰত সদায় সেৱা কৰোঁতে প্ৰভুৰ ওচৰত আমাৰ ঘৰখনৰ সকলোৰে মংগল কামনা কৰোঁ। এতিয়াৰ পৰা মই অমিতৰ হৈও প্ৰভুৰ ওচৰত প্ৰাৰ্থনা কৰোঁ, ল'ৰাটোৰ যেন মংগল হয়, প্ৰভুৱে যেন তেওঁক দীৰ্ঘায়ু কৰে। তুমি বিশ্বাস কৰা, তোমাক লগ পোৱাৰ আগতে মই কোনোদিন কল্পনাও কৰা নাছিলোঁ আৰু ইচ্ছাও কৰা নাছিলোঁ এনেদৰে অচিনাকি ল'ৰা এজনৰ লগত মিলা মিছা কৰিম। ভাবিছিলোঁ দেউতা মায়ে এজন ল'ৰা ঠিক কৰি দিব আৰু মই তেওঁকেই বিয়া কৰাই হিয়া ভৰি ভাল পাম, কিন্তু এতিয়া দেখিছোঁ আমি ভবামতে সকলো কথা নহয়। হেৰ সুধা, তোৰ গাটো ভালনে? ভাল ককাইদেউ, এতিয়া মোৰ একো অসুবিধা নাই। এইকেইদিন কোনো খবৰ নাপাই তহঁতলৈ ফোন কৰিলোঁ, ঘৰটোৰ কাম কিমান হৈছেগৈ? আৰু দুমাহমানৰ পিছত সোমাব পৰা হ'ব যেন পাইছোঁ। অঁ, তেন্তে ভাল দিন বাৰ এটা চাবৰে হ'ল। তোৰ ঘৰটো লোৱালৈ ময়ো যাম, বুজিছ? গুৱাহাটীখন দেখাই নাই নহয়। তই আহিবই লাগিব ককাইদেউ, ঘৰখনৰ পৰা আজৰি হৈ আহিবি। ৰ'দালি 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 ৰ'দালি। গীতাক লগ পাই কেনে লাগিল নকলাই দেখোন। গীতা, গীতাক লগ পাই বেছ ভাল লাগিল, ভাল ছোৱালী। অৱশ্যে তাইৰ দৰে ছোৱালী আগতে মই লগ পাইছোঁ। তাৰ মানে আৰু কি, এই ধৰা জলি, স্মাৰ্ট, আনৰ কথা শুনাতকৈ নিজে কথা কৈ ভাল পোৱা ছোৱালী আগতে মই কলেজত কেইবাজনীও লগ পাইছোঁ। তাই কিন্তু তোমাক খুব ভাল পালে। হয় নেকি? মোৰ কথা কিবা কৈছে নেকি? কৈছে। তেন্তে তুমি মোক কোৱা নাই কিয়? কবলৈ তেনেকে সুবিধাই পোৱা নাই। আৰে এতিয়া কোৱা নাই। তোমাৰ বিষয়ে গীতাৰ কমেণ্ট সাংঘাতিক। তোমাক লগ পোৱাৰ পিছদিনাখনেই ক'লে, ইমান দিনে মোৰ মুখত তোমাৰ কথা শুনিহে আছিল, এতিয়া তোমাক লগ পাই গম পাই গ'ল তুমি হেনো এক্সট্ৰা অৰ্ডিনেৰী। ইজ ইট? অকল সিমানেই নহয়, আৰু ক'লে, শুনি তুমি ভালেই পাবা। তেন্তে কোৱা না শুনো। গীতাই ক'লে, এনেকুৱা ল'ৰাৰ লগত প্ৰথম সাক্ষাততে প্ৰেমত পৰি যাব পাৰি। মই ঠিকেই অনুমান কৰিছিলোঁ এনেধৰণৰ ছোৱালীয়ে এনেকুৱা কথাই ক'ব পাৰে। আচ্ছা অৰ্চনা, তুমি বাৰু কেতিয়াবা গীতাই কোৱাৰ ধৰণে কথাবোৰ ভাবানে? নাই, গীতা মোৰ বিপৰীত স্বভাৱৰ ছোৱালী। তাই ভবাৰ দৰে কোৱাৰ দৰে মই ক'বও নোৱাৰোঁ, ভাবিবও নোৱাৰোঁ। তেন্তে বাৰু তুমি মোক প্ৰথম লগ পোৱাৰ লগে লগে কি ভাবিছিলা? তোমাক প্ৰথম লগ পাইছিলোঁ এটা দুৰ্ঘটনাৰ জৰিয়তে, গতিকে সেই সময়ত তোমাৰ বিষয়ে কোনো ধাৰণাই মোৰ মনৰ মাজত গঢ় কৰা নাছিল। আচৰিত, গীতাৰ ভাষাতে সোধোঁ, মোৰ দৰে এজন এক্সট্ৰাঅৰ্ডিনেৰী ল'ৰা লগ পোৱাৰ পিছতো? নাই, সেই সময়ত তোমাৰ বিষয়ে কোনো ধাৰণা কৰিবলৈ মই মানসিকভাৱে প্ৰস্তুত নাছিলোঁ। ৰাইট, সেই সময়ত ময়ো তোমাক লগ পাম বুলি কেতিয়াও ভবা নাছিলোঁ। তুমি বিশ্বাস কৰা, তোমাক লগ পোৱাৰ আগতে মই কোনোদিন কল্পনাও কৰা নাছিলোঁ আৰু ইচ্ছাও কৰা নাছিলোঁ এনেদৰে অচিনাকি ল'ৰা এজনৰ লগত মিলা মিছা কৰিম। ভাবিছিলোঁ দেউতা মায়ে এজন ল'ৰা ঠিক কৰি দিব আৰু মই তেওঁকেই বিয়া কৰাই হিয়া ভৰি ভাল পাম, কিন্তু এতিয়া দেখিছোঁ আমি ভবামতে সকলো কথা নহয়, জীৱনে কেতিয়াবা নিজাকে বাট বোলে। তুমি বৰ সুন্দৰ কথা ক'লা অৰ্চনা, মনটো ইমান সঠিক ৰূপত কেনেকৈ তুমি প্ৰকাশ কৰিব পাৰা? বুজিছা, কলেজত মই বহুত ছোৱালী লগ পালোঁ, কিন্তু কোনোজনী ছোৱালীয়ে মোক ইমপ্ৰেছ কৰিব নোৱাৰিল। প্ৰতিজনী ছোৱালীৰ মাজতে মই কিবা নহয় কিবা এটা অভাৱ অনুভৱ কৰিছিলোঁ, সিহঁতৰ কাষ চাপিব মন যোৱা নাছিল, সেইকাৰণে আজিলৈকে মই কাকো আই লাভ ইউ বুলি কৈ নাপালোঁ। সঁচানে? বিশ্বাস কৰিবলৈ টান পাইছা? আচলতে মই হয়তো তোমাৰ দৰে মোৰ মনৰ কথাখিনি তোমাৰ ওচৰত প্ৰকাশ কৰিব পৰা নাই, বোধহয় সেইখিনিয়ে মোৰ দুৰ্বলতা।
কেতিয়াও নহয়। এতিয়া কোৱাচোন, আকৌ কেতিয়াকৈ লগ পাম? যেতিয়া তুমি বিচাৰিবা। বহুত সময় হ'ল নহয়, ব'লা তোমাক আগবঢ়াই থৈ আহোঁ। হেল্ল', কোনে কৈছে? অ, সেইজনী অৰ্চনা নেকি? মই বোকাখাটৰ পৰা বৰদেউতাৰে কৈছোঁ। অহ, কওক বৰদেউতা, আপোনাৰ ভালনে? অ, ভাল ভাল, আমাৰ সকলোৰে ভাল। এই অভয় আছেনে? অভয় খুৰা এতিয়া নাই, আজি পুৱাই মাতি লৈ গৈছে। ঘৰৰ কাম চলি আছে নহয়, দুপৰীয়া আহিব ভাত খাবলৈ। এতিয়া দেউতাহে ঘৰত আছে। অ, সেই তেন্তে দেউতাকে ফোনটো দেচোন। আপুনি ধৰি থাকক বৰদেউতা। অ দেউতা, আপোনাৰ ফোন। কোনে কৰিছে? বোকাখাটৰ পৰা বৰদেউতাই কৰিছে। ককাইদেউ কৰিছে, ৰ। হেল্ল'। হেৰ সুধা, তোৰ গাটো ভালনে? ভাল ককাইদেউ, এতিয়া মোৰ একো অসুবিধা নাই। এইকেইদিন কোনো খবৰ নাপাই তহঁতলৈ ফোন কৰিলোঁ। ঘৰটোৰ কাম কিমান হৈছেগৈ? আৰু দুমাহমানৰ পিছত সোমাব পৰা হ'ব যেন পাইছোঁ। অঁ, তেন্তে ভাল দিন বাৰ এটা চাবৰে হ'ল। তোৰ ঘৰটো লোৱালৈ ময়ো যাম, বুজিছ? গুৱাহাটীখন দেখাই নাই নহয়। তই আহিবই লাগিব ককাইদেউ, ঘৰখনৰ পৰা আজৰি হৈ আহিবি, দুদিনমান থাকিবহি লাগিব। যাম যাম, কামখিনি আগতে সুকলমে হওকচোন। অহয় কাইলৈ যাব, ইয়াত একো অসুবিধা হোৱা নাই নহয়। সি আৰু কেইদিনমান তাত থাকিলে তোৰ ঘৰটোৰ কাম খৰতকীয়া নহ'ব জানো। হ'লেও সি থাকিব নোৱাৰে, স্কুলখন আছে নহয়। বাৰু ৰাখিছোঁ দে। ৰাখ ৰাখ, হ'ব দে। হাঁ, বৰদেউতাৰ মনত বৰ ফূৰ্তি। ফূৰ্তিতে ৰ'ব নোৱাৰিতো ফোন কৰিছে, বুজিছ? এই ঘৰটো হৈ গ'লে বৰদেউতাক কেইদিনমান ৰাখিব লাগিব, গুৱাহাটীখন চোৱাৰ বৰ হেঁপাহ। আজিকালিৰ দিনত ভাল ছোৱালীৰ ধাৰণাটোৱে সলনি হৈ গ'ল নহয়। নাই নাই, যিকোনো ছোৱালী ঘপককৈ ঠিক কৰিব নালাগে। অমিতৰ লগত ছোৱালীজনী মিলিব লাগিব, কি ল'ৰাটো অলপ বুৰ্বক। আকৌ তুমি তাৰ বিষয়ে তেনেকৈ কৈছা, বাইদেৱে শুনিলে বাৰু কি ভাবিব? নাই নাই, মইতো তোমাক বিয়া নাপাতো বুলি কোৱা নাই, তোমাৰ মতৰ বিপক্ষে মই জানো গৈছো। আজি অজন্তাই ফোন কৰিছিল, বিকাশেও হেনো তোৰ সোনকালে বিয়াখন হ'লেই ভাল পায়। এতিয়া এজনী ছোৱালী পালেই ৰক্ষা পৰোঁ আৰু মই। এটা কামকে কৰোঁ নেকি মা? কি? পেপাৰত এটা মেট্ৰিমনিয়েল কলমত এডভাৰটাইজমেণ্টকে দিয়া ভাল হ'ব নেকি? তই ধেমালি কৰিছ নহয়। ক'ত ধেমালি কৰিলোঁ, এডভাৰটাইজ এটা দিলে তোমাৰো কষ্ট কম হ'ব, তেতিয়া আৰু কাকো ক'বও নালাগে ছোৱালীৰ কথা, নহ'লে আৰু কিমান বিচাৰি থাকিবা। হ'ব হ'ব, মোৰ কষ্টৰ কথা তই ভাবিব নালাগে। ৰ'দালি ৰ'দালি।